পোনপ্ৰথমে আমি হাতত লৈছোঁ চুকাফা অফক'ৰ্ছ তেওঁৰ ফাউণ্ডাৰ হয় আমি সকলোৱে গম পাওঁ গতিকে চুকাফাৰ জৰিয়তে আমাৰ অসমত আহোমৰ যি নেকি ডাইনাষ্ট্ৰী হয় সেই ডাইনাষ্ট্ৰি আৰম্ভ হৈছে বুলি আমি ক'ব পাৰোঁ তেওঁৰ ফাউণ্ডাৰ হয় আহোম ডাইনাষ্ট্ৰি গতিকে এইটো কথা আপোনালোকে মন থ'ব তেওঁৰ বিষয়ে যদি আমি ক'বলৈ যাওঁ তেতিয়াহ'লে তেওঁ আছিলে বিশেষকৈ চাউথ ইষ্ট এছিয়াৰ বাৰ্মাৰ যি নেকি তাই বা ঠাই ফেমিলি হয় সেই তাই বা ঠাই ফেমিলিৰ অন্তৰ্গত এজন লোক আৰু তেওঁলোকৰ যিটো ব্ৰাঞ্চ হয় সেই ব্ৰাঞ্চটো কি বুলি কোৱা হয় ছান ব্ৰাঞ্চ বুলি কোৱা হয় সেইটো কথা পালে মই ৰাখি থ'ব তাৰপিছত তেওঁ জেগা তেওঁ থকা যিখন জেগা হয় সেই জেগাখনৰ নাম কি আছিলে মংমাং আছিলে বাৰ্মিছৰ অ'কে বৰ্মাৰ যি নেকি মনমাং অঞ্চলত এইটো আছিলে আৰু সেই মনমাং অঞ্চল তেওঁ বিশেষকৈ এৰিছিলে কেতিয়া বাৰশ পোন্ধৰ খ্ৰীষ্টাব্দত তেওঁ কিয় এৰিছিলে কি কাৰণে এৰিছিলে সেইখিনি কথা আমি নেক্সট বিশেষকৈ যেতিয়া আমি নেক্সট আমাৰ আছাম হিষ্ট্ৰীৰ ভিডিঅ' আনিম তাত ডিছকাছ কৰিবৰ কাৰণে চেষ্টা কৰিম অ'কে গতিকে এইটো কথা আপোনালৈ মই ৰাখি থ'ব তাৰপিছত ফাইনেলি তেওঁ আমাৰ অসমত আহি পিনে বাৰশ আঠাইছ চনত উপস্থিত হৈছিলেহি আৰু বাৰশ আঠাইছ চনত তেওঁ ক'ত উপস্থিত হৈছিলে সেয়া হৈছিলে নামৰূপ অঞ্চলৰ যি টিপাম অঞ্চল হয় সেই নামৰূপৰ টিপাম অঞ্চল তেওঁ উপস্থিত হৈছিলেহি আৰু সেই টিপাম অঞ্চলতে তেওঁৰ ফাৰ্ষ্ট যেনেকৈ হেডকোৱাৰ্টাৰ হয় সেই ফাৰ্ষ্ট হেডকোৱাৰ্টাৰ তেওঁ সাজিছিলে গতিকে এইটো ফাৰ্ষ্ট হেডকোৱাৰ্টাৰ হয় নথ কেপিটেল অ'কে গতিকে বাৰশ আঠাইশ চনত আহি পেলাই তেওঁ যেতিয়া উপস্থিত হৈছিলেহি তেতিয়া তেওঁ সেই টিপামৰ অঞ্চলতে তেওঁ ফাৰ্ষ্ট যি হেডকোৱাৰ্টাৰ হয় সেই হেডকোৱাৰ্টাৰ তেওঁ স্থাপন কৰিছিলে গতিকে এইটো কথা আপোনালোকে মৰাখি থ'ব চ' তেৰ বছৰ সময় তেওঁ লাগিছিলে নিজৰ যে নেকি হেড কোৱাৰ্টাৰ হয় অসমত স্থাপন কৰিবৰ কাৰণে বাৰশ পোন্ধৰৰ পৰা বাৰশ আঠাইশ স্থনলৈকে বা খ্ৰীষ্টাব্দললৈকে গতিকে এইটো কথা আপোনালোকে মৰাখি থব তেৰটা বছৰ লাগিছিলে এইখিনি সময়ত সেই তেৰটা বছৰত তেওঁ বিভিন্ন ধৰণৰ ট্ৰাইবসমূহৰ লগত বা বিভিন্ন ধৰণৰ লোকেল ৰুলাৰসমূহৰ লগত তেওঁ যুদ্ধ কৰিবলগীয়া আছিলে ফ্ৰেণ্ডশ্বিপ কৰিবলগীয়া আছিলে বিভিন্ন ধৰণৰ তেওঁ ই ষ্ট্ৰেটেজি লগাইছিলে যাতে তেওঁলোকৰ লগত মিল থাকিব পাৰে তেওঁলোকৰ আহোমৰ লোকৰ লগত লোকেল লোক লোকসকলৰ এটা বিয়া পথাৰ চলাইছিলে বিয়া কৰাইছিলে যাতে তেওঁলোকে কি হ'ব পাৰে মিলি জুলি থাকিব পাৰে গতিকে এইদৰে তেওঁ বিভিন্ন ধৰণৰ ষ্ট্ৰেটেজি ইউজ কৰিছিলে আমাৰ অসমত তেওঁৰ নিজকে স্থাপিত কৰিবৰ কাৰণে গতিকে এইটো কথা পালে মৰাশী থাকক ফাইনেলি আমাৰ যি নেকি চুকাফা হয় সেই চুকাফাই বাৰশ তেপন্ন চনত চৰাইদেউত নিজকে ছেটেল কৰিব পাৰিলে আৰু বাৰশ তেপন্ন চনতে চৰাইদেউত আহোমসকলৰ যেনেকৈ ফাৰ্ষ্ট কেপিটেল হয় সেই ফাৰ্ষ্ট কেপিটেল সাজিবৰ কাৰণে সক্ষম হ'ল গতিকে এইটো কথা আপোনালোকে মন ৰাখি থ'ব তে নিজৰ যেনেকৈ এডমিনিষ্ট্ৰেশ্যন হয় সেই এডমিনিষ্ট্ৰেশ্যনটো চলাবৰ কাৰণে বিশেষকৈ দুজন পাত্ৰমতীৰ লগত লৈ আহিছিলে সেয়া হৈছে বুঢ়াগোহাঁই আৰু এজন হৈছে বৰগোহাঁই এই বুঢ়াগোহাঁই আৰু বৰগোহাঁই তেওঁৰ লগতে আহিছিলে গতিকে এইটো কথা পালে মৰাশি থব ইয়াৰ বাহিৰত আৰু তিনিজন পাত্ৰ মন্ত্ৰী আছে সেই কেইজনৰ বিষয়ে আমি অন্য ৰজাসকলৰ বিষয়ে ডিচকাছ কৰিম তাত পঢ়িবলৈ পাম গতিকে এতিয়া আমি চুকাফাৰ পৰা মৰাখিবলগীয়া কথাৰ ভিতৰত যদি চাবলৈ যাওঁ তেতিয়াহলে ফাৰ্ষ্ট আহে তেওঁ কোৰ পৰা আহিছিলে তেওঁ আহিছিলে মন মাংৰ পৰা আহিছিলে তেওঁ কেতিয়া আহিছিলে বাৰশ পোন্ধৰ চনত তেওঁ মন মাং এৰিছিলে বাৰশ আঠাইছ চনত তেওঁ আহি পিনে অসমত উপস্থিত হৈছিলে সি টিপাম অঞ্চলত তেওঁ ফাৰ্ষ্ট হেডকোৱাৰ্টাৰ বনাইছিলে টিপাম অঞ্চলত তেওঁ কোন ফেমিলিৰ মানুহ আছিলে তেওঁ আছিলে টাই ফেমিলিৰ মানুহ তেওঁৰ ব্ৰাঞ্চটো আছিলে ছান ব্ৰাঞ্চ অ'কে তাৰপিছত বাৰশ তেপন্ন চনত ফাইনেলী চৰাইদেউত তেওঁ নিজকে ছেটেল কৰিবৰ কাৰণে সক্ষম হৈছিলে আৰু চৰাইদেউতে তেওঁলোকৰ ফাৰ্ষ্ট কেপিটেল তেওঁলোকে সাজিবৰ কাৰণে সক্ষম হৈছিলে তেওঁলোকত দুজন পাত্ৰ মন্ত্ৰী আহিছিলে এজন হৈছে বুঢ়াগোহাঁই আৰু এজন হৈছে বৰগোহাঁই আৰু তেওঁৰ দিনতে বিশেষকৈ আমাৰ অসমত বুৰঞ্জী লিখাৰ প্ৰথা আৰম্ভ হৈছিলে টাই ভাষাত অসমীয়া ভাষাত নহয় টাই ভাষাত পোনপ্ৰথমবাৰৰ কাৰণে বিশেষকৈ আমাৰ অসমত যি নেকি বুৰঞ্জী লিখাৰ প্ৰথা হয় সেই বুৰঞ্জী লিখাৰ প্ৰথা বিশেষকৈ আৰম্ভ হৈছিলে যাক ক্ৰনিকলছ বুলি কোৱা হয় অকে চ' বুৰঞ্জীবোৰক ক্ৰনিকলছ বুলি কোৱা হয় গতিকে এইটো কথা আপোনালোকে মই ৰাখি থাকোঁ ফাইনেলি চুকাফা বিশেষকৈ বাৰশ আঠষষ্ঠি চনতীয় মৃত্যুৰ মুখত পৰে আৰু বাৰশ আঠষষ্ঠি চনৰ পিছত তেওঁৰ যি নেকি পুত্ৰ হয় সেই পুত্ৰই তেওঁক ছাকচিড কৰে আৰু তেওঁৰ পুত্ৰৰ নাম আছিলে কি ছুটেফা আছিলে তেওঁ বাৰশ আঠষষ্ঠি চনৰ চনৰ পৰা বাৰশ একাশী চনলৈকে তেওঁ অসমত ৰুল কৰিছিলে আৰু তেওঁ নিজৰ যি নেকি ৱেষ্টাৰ্ণ বাউণ্ডেৰী হয় সেই ৱেষ্টাৰ্ণ বাউণ্ডেৰী নামদাং ৰিভাৰলৈকে তেওঁ এক্সটেণ্ড কৰিছিলে বুলি কোৱা হয় আৰু এইওৰ দিনতে তেওঁ কি কৰিছিলে সেই যি নেকি আমাৰ বিশেষকৈ চুকাফাৰ মনমাং অঞ্চল আছে সেই মনমাং অঞ্চলত থকা তেওঁলোকৰ যিসকল নেকি ডিচেণ্ডেন হয় বা তেওঁলোকৰ যি নেকি ৰজা হয় তেওঁলোকলৈ তেওঁলোকে কি পঠাইছিলে প্ৰেজেণ্ট কিছুমান পঠাইছিলে খবৰ দিছিলে যে তেওঁলোকে ফাইনেলি অসমত তেওঁলোকৰ যি নেকি ডাইনেষ্ট্ৰী হয় বা তেওঁলোকৰ যি নেকি ৰুল হয় সেয়া আৰম্ভ কৰিছিলে গতিকে এইটো কথা পাওঁ মৰাখি থ'ব তাৰপিছত চুটিয়াফা বিশেষকৈ মৃত্যুমুখত পৰে বাৰশ একাশী চনত তাৰপিছত তেওঁৰ পিছত তেওঁক ছাকচেছ কৰে চুবিমফা চুপিংফাৰ পিছত তেওঁক ছাকচেছ কৰে কোনে চুপিংফা অ'কে গতিকে এইটো কথা আপোনালোকে মনত ৰাখি থ'ব এইটো হ'ব থাৰ্টিন নাইণ্টি থ্ৰী টু থাৰ্টিন নাইনটি চেভেন অ'কে